হেল্ল' গাইজ, কি খবৰ? সকলো ভালে আছেনে? বৰ্তমান মোৰো ভালে। এয়া ৰ'দ ইমান দিছে আৰু আমি কচু বিচাৰি ফুৰিছোঁ। গোটেই হাবি এইবিলাক, হাবিৰ মাজতে কচু বিচাৰি ফুৰিছোঁ। আজি পঁইতা ভাতৰ চেলেঞ্জ আছে। এয়া ময়ূৰ আৰু ময়ূৰ আৰু মই মৌচুমী। আমাৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ দুজনীৰ মাজত আছে পঁইতা ভাতৰ চেলেঞ্জ। পঁইতা ভাতৰ লগত পিটিকা লাগিবই কচুৰ, গতিকে এয়া আমি কচু বিচাৰি ফুৰিছোঁ। এতিয়া কচু বুটলি লওঁ। এইজোপা ভেকুৰী গছ, দুটামান ভেকুৰীও ছিঙি লওঁ। ভেকুৰী পিটিকা অকণমানো বনাম পঁইতা ভাতৰ লগত খাবৰ বাবে। এই ভেকুৰীটো খায়নে বাৰু আপোনালোকে? কমেণ্ট কৰি জনাবচোন। কিছুমানে কয় এই ভেকুৰীটো খালে বোলে কফ জমা হয় বা কাহ হয়। কথাটো সঁচা নে মিছা নাজানো, এতিয়ালৈকে আমাৰ হোৱা নাই। কমেণ্ট কৰি জনাবচোন, খায়নে এই ভেকুৰীটো? এয়া মই কচুখিনি কাটি ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। এবিধ বনাম ভেকুৰীৰ লগত আৰু জলকীয়া দিম, এয়া কচু। আৰু এবিধ বনাম এয়া কণ বিলাহী, কচু, জলকীয়া আৰু মচুন্দৈ, এয়া দুবিধ পিটিকা বনাম। আৰু এইফালে ভেকুৰী থৈ দিছোঁ, এয়া বইল কৰিম আলুগুটিৰ লগত। বলক এতিয়া আমি বনাই লওঁ। এয়া এখন কেৰাহীত মই তেল গৰম হ'বলৈ দিলোঁ। এতিয়া মই গেছটো কমাই ল'ম। প্ৰথমে মই এয়া বিলাহীৰ লগত বনোৱা কচুৰ পিটিকাটো প্ৰথমে বনাম। এয়া এতিয়া মই ইয়াত দি দিলোঁ। এতিয়া ভালদৰে লৰাই লওঁ। মচুন্দৈ আজি মোৰ তাকৰ হ'ল আৰু দুখিলামান হোৱা হ'লে ভাল আছিলে। তাককে হ'লেও সেয়াকে দি দিলোঁ মই। এতিয়া ভালদৰে লৰাই অকণমান নিমখ দি দিম। অকণমান নহৰু দি দিলোঁ। ইয়াত মই একো মছলা বা হালধি একো ব্যৱহাৰ নকৰোঁ। কচু পাতত দিলে ইয়াৰ সোৱাদটো বেছি ভাল হয়। মই আজি পাতত দিয়া নাই, পাতত দিয়া ষ্টাইলৰ এয়া কেৰাহীতে বনাইছোঁ। এতিয়া মই এটা ডাবৰ লৈছোঁ। ওপৰৰ পৰা ঢাকিলে মানে গাপ নাখাব, সেইকাৰণে মই এটা ডাবৰেহে ঢাকিম, যাতে কচুখিনি ভালকৈ গাপ খাই সিজে। এয়া ঢাকি দিলোঁ। এয়া মই এতিয়া ঢাকোনখন উদঙাই কচু কিমান কি হৈছে চাওঁচোন। এয়া কচুৰ পৰা পূৰা পানী ওলাই গৈছে। এতিয়া মই ভালদৰে লৰাই ল'ম। গেছটো বঢ়াই দিম অলপ, ভালদৰে সিজিবৰ বাবে। আকৌ ঢাকোন লগাই দিম। এয়া ঢাকনখন উদঙাই মই আকৌ চাই লওঁ। এয়া মোৰ ৰেডি হৈ গ'ল প্ৰথম পিটিকাখিনি। অকণমান লৰাই লৈছোঁ। এয়া হৈ গ'ল। মই এতিয়া এখন প্লেটত নমাই লওঁ। সেই একেখন কেৰাহীতে মই আকৌ অকণমান মিঠাতেল দি ল'লোঁ। তেলখিনি পকিবলৈ দিছোঁ। মোৰ তেল গৰম হৈ গ'ল। এতিয়া মই কচুখিনি দি ল'লোঁ। অকণমান লৰাই লওঁ। এতিয়া ইয়াতে এয়া ভেকুৰী, মই এয়া সৰু ভেকুৰীটো হয়, এয়া ভেকুৰী দি দিলোঁ। আকৌ লৰাই লওঁ। জোখ অনুসৰি নিমখ দি দিলোঁ।
ইয়াতো মই অকল নহৰুৱে দিম, মা মছলা একো নিদিওঁ, আনকি হালধিও নিদিওঁ, অকল নহৰু দিছোঁ। এতিয়া ভালদৰে লৰাই ল'ম। সেই একেটা দাবৰে মই আকৌ ঢাকি দিম গাপ খোৱাকৈ। এয়া ঢাকোনখন উদঙাই চেক কৰি লওঁ কিমান কি হৈছে কচু। এয়া কচুৰ পৰা পুৰা পানী ওলাই গ'ল। অকণমান লৰাই দিছোঁ, অলপ বাকী আছে, আকৌ ঢাকোনখন লগাই দিওঁ। এয়া ঢাকোনখন উদঙাই মই আকৌ লৰাই দিম। এয়া ভেকুৰী দিয়া কচুৰ পিটিকাও মোৰ ৰেডি হৈ গ'ল। এয়া মই এতিয়া ভেকুৰীখিনি অকণমান ভাঙি দিছোঁ। কচু পিটিকা ৰেডি। এতিয়া গেছ অফ কৰি দিলোঁ। এয়া মোৰ আলু, ডিম, ভেকুৰী লগতে এটা বেঙেনাও দি দিলোঁ। এতিয়া এচামুচ এয়া আচাৰৰ তেল, জলফাই আচাৰৰ তেলো দি দিলোঁ, আৰু লগতে দিম অকণমান পিঁয়াজ, অকণমান কেঁচা মিঠাতেল, এয়া অকণমান নিমখ দি দিলোঁ। এতিয়া মই ভালদৰে পিটিকি ল'ম। এয়া ৰেডি হৈ গ'ল। লগতে এইকেইটাও পুৰি ল'লোঁ, বিলাহী। এতিয়া এইকেইটাও ৰেডি কৰি লওঁ। এয়া পঁইতা ভাতটোতো ৰাতি এতিয়াই ৰেডি কৰি থৈছিলোঁ। ইয়াতে এতিয়া মই অকণমান মিঠাতেল দি দিম, আৰু ইয়াৰ লগতে পিঁয়াজ দি দিম। এতিয়া খাব পৰা হৈ গ'ল। ৰেডি কৰি লওঁ খাবৰ বাবে। তো এয়াই আছিল আমাৰ পঁইতা ভাতৰ চেলেঞ্জ। এতিয়া আমি খাই লওঁ। 1, 2, 3 গো। খোৱা। কাৰ আগে হয় দেই, কাৰ আগে হয় আকৌ। এয়া কচু আৰু ভেকুৰীটো প্ৰথমে টেষ্ট কৰি লওঁ। ভালে লাগিছে, তিতা অকণমান। তাৰ আগত হয় আকৌ, জল্দি জল্দি কৰা। এয়া বিলাহীৰ লগত বনোৱা কচু পিটিকা, এয়াও খাই চাওঁ। ভালেই লাগিছে। মচুন্দৈ খাই এনেও ভাল পাওঁ মই। পঁইতা ভাত আকৌ কাঁহীত খাই ভাল নালাগে। এয়া আমি ডাবৰতহে লৈছোঁ। মজা লাগিছে নে খাই? গৰমত খাই এনেকুৱা পঁইতা ভাত বহুত ভাল লাগে। গাটো চেঁচা চেঁচা লাগি থাকে। আপোনালোকেও খাবচোন কেতিয়াবা এনেদৰে। পিটিকা কোনটো ভাল পাইছা তুমি? মোৰ পিটিকা খতম। তুমি হাৰিবাই খাইবা। দেখিলা, মোৰ প্লেট খালী হৈ গ'ল। এতিয়া ডাবৰে পানীও খাই দিওঁ ভাতৰ। ভাত কেইটামান থাকিলে, এয়া
নোৱাৰিলোঁ আৰু পেট ভৰি গ'ল এয়াই আছিল আমাৰ এয়া পইতা ভাতৰ চেলেঞ্জ ময়ূৰ হাৰিলে মই জিকিলোঁ বুলি নহয় আৰু দুটামান এৰিলোঁ আমাৰ আজি এয়া পইতা ভাতৰ চেলেঞ্জটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰি সহায় কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ ভিডিঅ'ত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই